স্বাগতম জানাইছো আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ দিব লৈছো। প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ পুত্ৰ অশোক শইকীয়াক CBI গ্ৰেপ্তাৰ কৰিছে। কিছু সময় পূৰ্বে CBI তালাচী চলাইছিল অশোক শৰ্মা অৰ্থাৎ প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ বাসগৃহত, আৰু এতিয়া CBI গ্ৰেপ্তাৰ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ জ্যেষ্ঠ পুত্ৰ অশোক শইকীয়াক। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক দিব ওলাইছো। প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ জ্যেষ্ঠ পুত্ৰ অশোক শইকীয়াক গ্ৰেপ্তাৰ কৰা হৈছে। CBI গ্ৰেপ্তাৰ কৰিছে অশোক শইকীয়াক। কলকাতাৰ এটা পুৰণি গোচৰত সাঙুৰ খাইছে তেওঁৰ নাম। দুটাকৈ গোচৰ ৰুজু হৈ আছিল অশোক শইকীয়াৰ বিৰুদ্ধে। কিছু সময় পূৰ্বে CBI টীম গৈ উপস্থিত হৈছিল গৈ প্ৰাক্তন প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ বাসগৃহত, য'ত এতিয়া অশোক শইকীয়া থাকে, আৰু সেই বাসগৃহৰ পৰা এতিয়া CBI গ্ৰেপ্তাৰ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ পুত্ৰ অশোক শইকীয়াক। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাইছোঁ। বিৰোধীৰ দলপতি দেৱব্ৰত শইকীয়াৰ জ্যেষ্ঠ ভাতৃ হয় অশোক শইকীয়া, আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ জ্যেষ্ঠ পুত্ৰ অশোক শইকীয়াক এই মুহূৰ্তত CBI নিজৰ বাসগৃহৰ পৰা, গুৱাহাটীৰ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰিছে। দুটাকৈ গোচৰত তেওঁৰ বিৰুদ্ধে ৰুজু হৈ আছিলে অশোক শইকীয়াৰ বিৰুদ্ধে, আৰু এতিয়া প্ৰাক্তন প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ জ্যেষ্ঠ পুত্ৰ অশোক শইকীয়াক বৰ্তমান গ্ৰেপ্তাৰ কৰিছে CBI। সবিশেষ তথ্যৰ বাবে মই সংযুক্ত হৈছোঁ আমাৰ ব্যুৰ' চিফ আছে লাইভত হিমাংশু চহৰীয়া। হিমাংশু, মই আপোনাৰ ওচৰলৈ আহিছোঁ। কিছু সময় পূৰ্বে CBI গৈ উপস্থিত হৈছিল আৰু এতিয়া গ্ৰেপ্তাৰ কৰিছে অশোক শইকীয়াক। হিমাংশু, হয় দীক্ষিত, অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। আৰু কিছু সময় পূৰ্বে CBI ইতিমধ্যে গ্ৰেপ্তাৰ কৰি লৈ গৈছে অশোক শইকীয়াক, যিহেতু দুটাকৈ গোচৰ ৰুজু হৈ আছিলে আৰু CBI তলফৰ পৰা তালাচী চলোৱা হৈছিলে কিছু সময় পূৰ্বে। তালাচী চলাই তালাচী অভিযান সমাপ্ত কৰিছিল CBI, কিন্তু গ্ৰেপ্তাৰ কৰিব বুলি কোনো ধৰণৰ তথ্য CBI উল্লেখ কৰা নাছিলে। আৰু ইতিমধ্যে CBI তালাচী শেষ কৰা বুলিও ইতিমধ্যে তেওঁলোকে দেখুৱাইছিলে, কিন্তু তাৰে পিছত পিছদুৱাৰেদি অশোক শইকীয়াক তেওঁলোকে গ্ৰেপ্তাৰ কৰি লৈ গৈছে। আৰু এই মুহূৰ্তত অশোক শইকীয়াক গ্ৰেপ্তাৰ কৰিছে আৰু এটা ডাঙৰ খবৰ বুলি কৈছোঁ, কিন্তু দুটাকৈ গোচৰ ৰুজু হৈ আছিলে। কলিকতাৰ CBI গোচৰত তেওঁৰ ঘৰত তালাচী চলোৱা হৈছিলে আৰু সৰু মুটৰীয়াৰ বাসগৃহত তালাচী চলোৱা হৈছিলে প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ জ্যেষ্ঠ পুত্ৰ অশোক শইকীয়াৰ বিৰুদ্ধে দুটাকৈ গোচৰ ৰুজু হৈছিলে। আৰু এই দুটা গোচৰৰ ভিত্তিত CBI তালাচী চলাইছিলে আৰু তালাচীৰ পিছত কিছু সময় পূৰ্বে CBI তেওঁক পিছদুৱাৰেদি উলিয়াই লৈ যায়। কিন্তু অশোক শইকীয়াই উল্লেখ কৰিছিলে যে অহা 9 তাৰিখে তেওঁক CBI বিশেষ আদালতত হাজিৰ হ'বলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে। আৰু লগতে তেওঁ যিখন ঋণ তেওঁ প্ৰদান কৰিছে, সেই ঋণ প্ৰদানৰো এখন নটিচ তেওঁ দাখিল কৰিছিলে। সাংবাদিকৰ আগতে তেওঁ দেখুৱাইছিলে যে তেওঁ ঋণ দিছে, প্ৰদান কৰি ঋণ তেওঁ পৰিশোধ কৰিছে। গতিকে তেওঁৰ বিৰুদ্ধে গোচৰ এই মুহূৰ্তত তেনেধৰণৰ গোচৰ নাই বা সকলো গোচৰ নিষ্পত্তি হোৱাৰ দিশত বুলি তেওঁ উল্লেখ কৰিছিলে। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে CBI কিছু সময় পূৰ্বে তেওঁক গ্ৰেপ্তাৰ কৰি পিছদুৱাৰলৈ উলিয়াই লৈ গৈছে আৰু CBI তেওঁক অধিক জেৰাৰ বাবে লৈ গৈছে, সেই কথা কিন্তু নিশ্চিত হৈ পৰিছে। কলিকতাৰ গোচৰৰ ভিত্তিতে যিহেতু CBI তালাচী চলাইছিলে আৰু এস্কাৰ্ট বেংকৰ লোন 9 লাখ টকাৰ প্ৰায় লোন আছিলে আৰু সেই লোনৰ পৰিশোধ নকৰাৰ এক গোচৰ ৰুজু হৈছিল। আৰু এই গোচৰৰ ভিত্তিতেই দেৱপ্ৰত শইকীয়াৰ জ্যেষ্ঠ ভাতৃ অশোক শইকীয়া তথা প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ পুত্ৰ অশোক শইকীয়াক গ্ৰেপ্তাৰ কৰি CBI ইতিমধ্যে লৈ গৈছে। আৰু CBI লৈ যোৱাৰ পিছত তেওঁ কেনেধৰণে জেৰাৰ সন্মুখীন হয় আৰু অধিক জেৰাত কি কি তথ্য প্ৰকাশ পায় বা CBI এই যিটো গোচৰ তেওঁৰ বিৰুদ্ধে অভিযান চলালে, এই অভিযানত কি কি তথ্য পালে, সেই সকলো কথা পিছত পোহৰলৈ আহিব। কিন্তু এটা কথা এই মুহূৰ্তত ডাঙৰ খবৰ যে প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ বৰপুত্ৰ তথা বিউৰী দলপতি দেৱব্ৰত শইকীয়াৰ জ্যেষ্ঠ ভাতৃ অশোক শইকীয়াক গ্ৰেপ্তাৰ কৰিছে CBI। আৰু CBI গ্ৰেপ্তাৰ কৰি তেওঁক ইতিমধ্যে লৈ গৈছে আৰু অধিক জেৰাৰ পিছত তেওঁৰ পৰা কেনেধৰণৰ তথ্য লাভ কৰে আৰু কি কি তথ্য পায় সেই সময়ত স্পষ্ট হ'ব। হিমাংশু, আপুনি লাইনতে থাকক, মই পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈ আছো। কিন্তু এই মুহূৰ্তত কিছু সময় পূৰ্বে অশোক শইকীয়াই কি মন্তব্য কৰিছিল, গ্ৰেপ্তাৰ হোৱাৰ পূৰ্বে হিতেশ্বৰ শইকীয়া জ্যেষ্ঠ পুত্ৰ অশোক শইকীয়াই কি মন্তব্য কৰিছিল, সেই মন্তব্যটো এই মুহূৰ্তত আপোনালোকক পুনৰ শুনাইছোঁ। এই কিছু সময় পূৰ্বে গ্ৰেপ্তাৰ হোৱাৰ আগত এই মন্তব্য কৰিছিল অশোক শইকীয়াই। মই এই অশোক শইকীয়াৰ মন্তব্যটো এই মুহূৰ্তত প্লে কৰিবলৈ ক'ম আমাৰ PCR টীমক। আমি অশোক শইকীয়াৰ মন্তব্যটো যদি এটা পাওঁ, আপুনি লোনটো কেতিয়া মাৰিলে? 2011 মানে বেংকে জনোৱা নাছিলে? বেংকে এইটো মোক চিঠি দিছে, মোক চিঠি দিছে, কিন্তু বেংকে নিজে যিটো কোৰ্টত জনাব লাগিছিলে। কাৰণ 2011 চনতে আপুনি লোনটো ক্লিয়াৰ কৰিলে, কিন্তু 2013 চনৰ 1 অক্টোবৰত আপোনাৰ এগেইনষ্ট জাজমেণ্টটো দিলে।
এইটো কেস বেলেগ সেইটো কেস বেলেগ আপুনি নিজে কনফিউজ কৰিছে যিটো লোন কেস সেইটো লোন কেছত চলি আছে আৰু বেংকে সেইটো কোৰ্টত জনোৱা নাই কাৰণে আজিলৈকে চলি আছে আৰু বেংকক মই অলপ দেখাই দিব নেকি যদি দেখাই দিয়ে এবাৰ তলৰ লাইনকেইটা পঢ়ি দিব অলপ ইফালে ভাই দিম যদি এবাৰ মই পঢ়ি দিম পঢ়ি ল'লে নালে পঢ়ি দিব নালাগে মোবাইলটো কৰি ল'লে এইটো কেমেৰাত এবাৰ দেখাই দিওঁ এইটো দেখাই দিয়া মেৰা অঁ বাকী এতিয়া আপোনাক চিটুৱেশ্যন কি কোৱা হৈছে মই ন তাৰিখে এপ্লাই কৰিব লাগে গতিকে ন তাৰিখে হয় অহা ন তাৰিখে মানে পৰহিলৈ আপুনি গতিকে কিবা ক'বলগীয়া থাকিলে মই ন তাৰিখে পিছত ক'ব পাৰিম চি বি আই কেছটো দুটা কেছ এটা কেছত ড্ৰাই ৰান হৈ গৈছে সেইটোৰ ওপৰত এপিল চলি আছে গতিকে এপিল চলি থকাৰ কাৰণে মোৰ বিশেষ তাত ক'বলগীয়া একো নাই দ্বিতীয় কেছটো এটা লোন কেছ হয় লোনটো অলৰেডি বেংকক অলৰেডি উভতাই দিয়া গ'ল উভতাই দিয়া পিছতো হিয়াৰিং চলি আছে এইটো নিষ্পত্তি কৰিবৰ কাৰণে মোৰ উকিল আৰু মই আৰু বেংকৰ মাজত আমি অলপ কিবা কিবি জইণ্ট পিটিশ্যন কৰিব লাগিব সেইখিনিয়ে কথা চি বি আই তেওঁলোকৰ কাম কৰি আছে তেওঁলোকে ভাবি আছে যে এইটো কেছ চলি আছে যিহেতু কেছটো ৰেজিষ্টাৰ্ড কৰি আছে যিহেতু ইয়াৰ ওপৰত জাজমেণ্ট হোৱা নাই যিটো তেওঁলোকে যিখিনি সদায় কৰিবলগীয়া নিয়মাৱলী সেইখিনি কৰি আছে এখন নটিছ দিছে মই এফ আই আৰ হ'ব লাগিব আৰু মই এফ আই আৰ প্ৰথম গোচৰটো কি আছিল দ্বিতীয় গোচৰটো আপুনি ক'লে যে লোন আৰু দ্বিতীয় গোচৰটো আছিলে এটা ফুড প্ৰডাক্ট বুলি এটা ছ'চাইটি এটা কৰা হৈছিলে আৰু ছ'চাইটিটোৰ লগত জড়িত কৰা হৈছিলে মোকো গতিকে সেইকাৰণে সেইখিনিৰ ওপৰত মই এটা এপিল কৰি থোৱা আছে কথাটো এতিয়া আপোনাক হাজিৰ কিমান তাৰিখে হ'ব ক'লে ন তাৰিখে ঠিক আছে শইকীয়াৰ মন্তব্য আছিলে গ্ৰেপ্তাৰ হোৱাৰ পূৰ্বতে আৰু ন তাৰিখলৈ হাজিৰ হোৱাৰ কথা উল্লেখ কৰিছিলে অশোক শইকীয়াই কিন্তু এতিয়া নতুন তথ্য আহিছে চি বি আই গ্ৰেপ্তাৰ কৰিছে প্ৰাক্তন প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ পুত্ৰ অশোক শইকীয়াক মই পুনৰ সংযুক্ত হৈছোঁ ব্যুৰ' চিফ হিমাংশু চহৰীয়াৰ সৈতে হিমাংশু মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ কিমান সময়ৰ আগতে তেওঁক গ্ৰেপ্তাৰ কৰা হয় আৰু এতিয়া কলৈ লৈ গৈছে কিবা তথ্য আছে নেকি হয় দীক্ষিত প্ৰায় 20 মিনিট বা আধা ঘণ্টা হৈ গ'ল তেওঁক গ্ৰেপ্তাৰ কৰি লৈ গৈছে আৰু পিছ দুৱাৰেদি লৈ গৈছে মই যিহেতু উল্লেখ কৰিছোঁ যে সংবাদ মাধ্যমৰ পৰা আঁতৰাই তেওঁক পিছ দুৱাৰেদি লৈ যোৱা হৈছে আৰু তাৰে পূৰ্বে কিন্তু তেওঁ গ্ৰেপ্তাৰ হ'ব পাৰে বা তেনেধৰণৰ কোনো তথ্য কিন্তু প্ৰকাশ পোৱা নাছিলে কিয়নো যিহেতু অশোক শইকীয়াই নিজে উল্লেখ কৰিছিলে যে গোটেই ঋণ তেওঁ পৰিশোধ কৰিছে বা ঋণ সম্পৰ্কীয় গোচৰ তেওঁৰ ওপৰত নাই গতিকে এস্কাৰ্ট বেংকৰ পৰা যেনেধৰণৰ গোচৰ চলি আছিলে সেই গোচৰটো সম্পৰ্কতে তেওঁৰ ঘৰত তালাচী চলা বুলি তেওঁ উল্লেখ কৰিছিলে গতিকে সেই গোটেই বিষয়টো লৈ 9 তাৰিখে তেওঁক হাজিৰ হ'বলৈ দিয়া বুলি কোৱা হৈছিলে গতিকে তেওঁ গ্ৰেপ্তাৰ কৰিব বা তেওঁ আটক হ'ব বা গ্ৰেপ্তাৰ হ'ব এনেধৰণৰ কোনো তথ্য প্ৰকাশ পোৱা নাছিলে কিন্তু পিছ দুৱাৰেদি তেওঁক যিহেতু উলিয়াই লৈ যোৱা হ'ল আৰু কিছু সময় পূৰ্বে আমি যিহেতু জানিব পাৰিছোঁ তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰায় আধা ঘণ্টা পূৰ্বে তেওঁক লৈ যোৱা হৈছে পিছ দুৱাৰেদি তেওঁক উলিয়াই লৈ গৈছে আৰু সংবাদ মাধ্যমৰ পৰা সম্পূৰ্ণ আঁতৰাই তেওঁক পিছ দুৱাৰেদি লৈ যোৱা হৈছে কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰ বুলি এইবাবে কৈছোঁ এক ৰাজনৈতিক মহলতো কিন্তু যথেষ্ট চৰ্চা লাভ কৰিছে এই খবৰে যিহেতু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ জ্যেষ্ঠ ভাতৃ তথা প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ বৰপুত্ৰ অশোক শইকীয়াৰ গ্ৰেপ্তাৰে কিন্তু ৰাজনৈতিক মহলতো যথেষ্ট চৰ্চাৰ সৃষ্টি কৰিছে কিয়নো এনেধৰণৰ এই যি গ্ৰেপ্তাৰ ঘটনা এই গ্ৰেপ্তাৰ ঘটনাক লৈ এতিয়া দেৱব্ৰত শইকীয়াৰ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বা কংগ্ৰেছৰ পৰা কেনেধৰণৰ প্ৰতিক্ৰিয়া আহে সেয়াও এক গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিব আৰু এই মুহূৰ্তত এক ডাঙৰ খবৰ বুলি এইবাবে উল্লেখ কৰিছোঁ বাৰে বাৰে যিহেতু চি বি আইৰ ফালৰ পৰা তালাচী চলোৱা হৈছিলে কিন্তু তালাচীৰ পিছত তেওঁক আটক বা গ্ৰেপ্তাৰ কৰা হ'ব বুলি কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা হোৱা নাছিলে আৰু গ্ৰেপ্তাৰ যে হ'ব সেই বিষয়টো কিন্তু অজ্ঞ আছিলে যিহেতু অশোক শইকীয়াও এই বিষয়টো লৈ হয়তো তেওঁ ভাবিছিলে যে তেওঁ গ্ৰেপ্তাৰ নহয় আৰু সেইবাবে তেওঁ সংবাদ মাধ্যমৰ সন্মুখত আহি কৈছিলে যে 9 তাৰিখে তেওঁক আদালতত হাজিৰ হ'বলৈ দিয়া হৈছে কিন্তু তাৰে পিছত চি বি আই দলে তেওঁক পিছ দুৱাৰেদি উলিয়াই লৈ গৈ কিছু সময় পূৰ্বে আমি খবৰ লাভ কৰিছোঁ যে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে আৰু কলিকতাৰ যি গোচৰ ৰুজু হৈছিল সেই গোচৰৰ ভিত্তিতে যি ইয়াত তালাচী চলোৱা হৈছিল বুলি তেওঁ উল্লেখ কৰিছে গতিকে আৰু অন্য কোনো আৰু গোচৰ তেওঁৰ ওপৰত ৰুজু হৈ আছে নেকি বা অন্য কোনো বিষয়ক লৈ তালাচী চলোৱা হৈছিল নেকি সেই গোটেই বিষয়সমূহ কিন্তু স্পষ্ট হ'ব কিছু সময় পিছতহে বা চি বি আই জেৰাৰ পিছতহে গোটেই বিষয়টো স্পষ্ট হ'ব কিন্তু এই মুহূৰ্তত এটা কথা ক'ব লাগে যে অশোক শইকীয়াৰ গ্ৰেপ্তাৰে কিন্তু ৰাজনৈতিক মহলতো যথেষ্ট চৰ্চা লাভ কৰিছে কিয়নো বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ জ্যেষ্ঠ ভাতৃ তথা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত হিতেশ্বৰ শইকীয়াৰ বৰপুত্ৰৰ এনেধৰণৰ গ্ৰেপ্তাৰৰ ঘটনাই এতিয়া এই মুহূৰ্তত ৰাজনৈতিক মহলতো যথেষ্ট চৰ্চাৰ সৃষ্টি কৰিছে আৰু এই যিটো ঘৰ মই দেখুৱাইছোঁ এই ঘৰটোতেই যিহেতু সৰু মুটৰিয়াৰ এই বিশেষ ঘৰটোতেই বাস কৰিছিলে অশোক শইকীয়াই আৰু এটা সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰী তথা প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ বাসগৃহ এই বাসগৃহটো মই দেখুৱাইছোঁ আৰু এই বাসগৃহতে এটা এসময়ৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন
সিংহে ভাৰতীয় হিচাপে আছিলে এই বাসগৃহটোতে আৰু এই বাসগৃহটোৰ পৰাই কিছু সময় পূৰ্বে গ্ৰেপ্তাৰ কৰি লৈ গৈছে অশোক শইকীয়াক। গতিকে গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত, এক ডাঙৰ খবৰ বুলি ক'ব লাগিব, ৰাজনৈতিকভাৱেও ডাঙৰ খবৰ, কিয়নো কংগ্ৰেছৰ যিহেতু বিৰোধী দলপতি দেৱপ্ৰত শইকীয়াৰ জ্যেষ্ঠ ভাতৃ আৰু হিতেশ্বৰ শইকীয়া প্ৰয়াত মুখ্যমন্ত্ৰী তেখেতৰ বৰপুত্ৰ। গতিকে এই মুহূৰ্তত এক ডাঙৰ খবৰ আৰু এই খবৰটোৱে ৰাজনৈতিক মহলতো যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু দেৱপ্ৰত শইকীয়াৰ জ্যেষ্ঠ ভাতৃ অশোক শইকীয়াক কিয় গ্ৰেপ্তাৰ কৰা হ'ল, এস্কাৰ্ট বেংকৰ লোনৰ কাৰণে গ্ৰেপ্তাৰ কৰা হ'ল নে অন্য কোনো বিষয় আছে, গোটেই বিষয়সমূহ কিন্তু এতিয়ালৈকে স্পষ্ট হোৱা নাই। চি বি আইত জেৰাৰ পিছত বা চি বি আই গোটেই বিষয়টো যেতিয়া তেওঁলোকে মুখ খুলিব তেতিয়াহে গোটেই বিষয়টো স্পষ্ট হ'ব। কিন্তু এই মুহূৰ্তত এই বিষয়টোক লৈ দেৱপ্ৰত শইকীয়াৰ ভাষ্য কি হয় বা কংগ্ৰেছৰ দল ভাষ্য কি হয় সেয়াও গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে। দীক্ষিত হয়, ধন্যবাদ জানাইছো হিমাংশু, আপুনি দৃষ্টি ৰাখক সমগ্ৰ বিষয়ৰ ওপৰত আৰু এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ বাতৰি আমি আমাৰ টাইম এইটৰ দৰ্শকসকলক জনাইছো। অশোক শইকীয়াক গ্ৰেপ্তাৰ কৰিছে চি বি আইয়ে গ্ৰেপ্তাৰ কৰিছে অশোক শইকীয়া প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ জ্যেষ্ঠ পুত্ৰ আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ জ্যেষ্ঠ ভাতৃ, আৰু তেওঁক বৰ্তমান চি বি আইয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰায় আধা ঘণ্টাৰ আগত সৰু মটৰীয়াত থকা যি তেওঁৰ বাসভৱন আছে, যিটো হিতেশ্বৰ শইকীয়াৰ বাসভৱন আছিল আৰু সেই বাসভৱনতে জ্যেষ্ঠ পুত্ৰ অশোক শইকীয়াই বাস কৰিছিল, তাৰ পৰাই তেওঁক গ্ৰেপ্তাৰ কৰিছে চি বি আইয়ে।